অসম প্ৰিমিয়াৰ ক্লাব ক্ৰিকেট চেম্পিয়নশ্বিপ নয়নৰ বিৰুদ্ধে বঢ়মপ স্পৰ্টছ ক্লাবৰ জয়। নগাঁও ক্ৰীড়া সন্থাৰ নুৰুল আমিন ষ্টেডিয়ামত চলি থকা অসম ক্ৰিকেট সন্থাৰ ষষ্ঠ অসম প্ৰিমিয়াৰ ক্লাব চেম্পিয়নশ্বিপৰ প্ৰাৰম্ভিক ৰাউণ্ডৰ নগাঁৱৰ খেলত বুধবাৰে বঢ়মপ স্পৰ্টছ ক্লাবে তিনয়ন গোষ্ঠীক 42 ৰানত হৰুৱাই গ্ৰুপ লীগত সম্পূৰ্ণ পইণ্ট অৰ্জনেৰে নিজ গ্ৰুপৰ পৰা ছেমি ফাইনেলত প্ৰৱেশৰ পথ প্ৰশস্ত কৰিছে। খেলখনত বঢ়মপ স্পৰ্টছ ক্লাবে টছত জিকি পুনতে বেট ধৰি ৰাহুল কুমাৰ শ্বাহৰ 94, দীপজ্যোতি গোস্বামীৰ 38, বাপন সিংহৰ অপৰাজিত 22, কমল সিংহৰো 22 আৰু মানস ৰঞ্জন বৰাৰ 19 ৰানৰ উল্লেখনীয় বৰঙণিৰে 40 অভাৰত 8টা উইকেটৰ বিনিময়ত 253 ৰান সংগ্ৰহ কৰে। বলিঙত তিনয়ন গোষ্ঠীৰ হৈ অধিনায়ক ৰজত বৰদলৈয়ে 2টা, দেৱজিৎ কলিতা, দীপজ্যোতি কলিতা, বিবেক ডেকা, অক্ষৰ দাস, বিষ্ণুপ্ৰাণ নাথ আৰু কুণাল কান্তি বসাকে 1টাকৈ উইকেট পায়। প্ৰত্যুত্তৰত তিনয়ন গোষ্ঠীয়ে বেট ধৰি দীপজ্যোতি কলিতাৰ 65, শুভজিৎ বিশ্বাসৰ 41, বিশাল বৰাৰ 38 আৰু অক্ষয় দাসৰ অপৰাজিত 32 ৰানৰ উল্লেখনীয় অৱদান স্বত্বেও নিৰ্ধাৰিত 40 অভাৰত 6টা উইকেট হেৰুৱাই 211 ৰানহে কৰিবলৈ সক্ষম হয়। বলিঙত বঢ়মপ স্পৰ্টছ ক্লাবৰ হৈ বাপন সিংহ আৰু কমল সিংহই 2টাকৈ তথা ৰীতম বৰা আৰু নিশান্ত বৰাই 1টাকৈ উইকেট দখল কৰে। বিশ্বজিৎ বৰ্ধন আৰু দুলাল আহমেদ এম্পায়াৰ ৰূপে থকা খেলখনৰ অন্তত প্ৰাক্তন ক্ৰিকেটাৰ জয়শ্ৰী দেৱী দাসে বঢ়মপ স্পৰ্টছ ক্লাবৰ ৰাহুল কুমাৰ শ্বাহ প্লেয়াৰ অৱ দ্য মেচৰ বঁটা প্ৰদান কৰে। সেই অনুষ্ঠানত অসম জিমনাষ্টিক সন্থাৰ সাধাৰণ সম্পাদক তথা নগাঁও ক্ৰীড়া সন্থাৰ যুটীয়া সম্পাদক উজ্জ্বল বৰুৱা আৰু কোষাধ্যক্ষ অসীম কুমাৰ হাৱালো উপস্থিত থাকে। নগাঁৱৰ পৰা সান্নিধ্য সমীৰৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।